মাঝে আমার ব্রেক ললো, আকো আমি আহিলো, আকো আমার সিনেমা কলা বিকাবে কলা আইছো, আইজো জানিব বিচাৰিব আৰু ৰিসেন্টলি নেক্সট আৰু ভেৰি শর্টলি আৰু এখন সিনেমা ট্রু বেস স্টোরির ওপর আই হেট মাই স্কুল বুলি এটা স্কুলৰ ৰিলেটেডৰ লগত আৰু যেতিয়া লকডাউনটো শেষ হ'ব তেতিয়া ইমিডিয়েট সেই সিনেমাখন বনাম, অলরেডি বা অলপ আগুৱাইছিলো আৰু এতিয়া সাডেনলি লকডাউনৰ কাৰণে সেইবিলাক লকডাউন দিয়া হ'ল, নেক্সট সেইখনৰ ওপৰত আগুৱাই যাম, তাৰ মাজতে মই অলপ চেষ্টা কৰিব চাৰিজন বন্ধু লগ লাগি বা মানে এখন ফিচাৰ ফিল্ম আপোনালোকে প্ৰস্তুত কৰি তুলিছে, এওঁলোকক পাই মই ভালে পাইছোঁ আৰু এওঁলোকে মোক কি পায় কেনেকুৱা পাইছে মই নাজানো, অৱশ্যে তোমালোকে কোৱা ৰাইজক কোৱা অলপ দুই এষাৰ ময়ো শুনো। পচা দু মামা তক বাপস আনে তেরে কামে हम पैदा ही उस खानदान में हुए हैं जिसका ना तो दिल कमजोर है और ना खून। দাদা নোহোৱা হ'লে কিজানি আমি এটা প্ৰজেক্ট কৰিব নোৱাৰিলে আৰু আৰু অলপ আমি আগত যিখিনি কাম কৰিলোঁ তাতকৈ অকণমান আগত যাব মানে অকণমান অসুবিধা পালোঁহেঁতেন, অসুবিধাৰ সৃষ্টি পালোঁহেঁতেন, কিন্তু দাদাই আজি আমাক এইখিনি ষ্টেপ দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু ঠিক তেনেকৈ ক'ব নোৱাৰিম আৰু তেওঁলোকে ক'বই কৈ দিয়ে। ক'বলগীয়া মানে কি অলপ কথাটো যদিও শুনিবলৈ অলপ ফিল্মী টাইপ হয় কিন্তু এইটো এটা সঁচা কথা, প্ৰত্যেকৰে জীৱনৰ আটাইতকৈ ডাঙৰ মানে আটাইতকৈ মূল্যৱান যোন হৈছে সেয়া হৈছে মা আৰু দেউতা, মা দেউতাৰ পিছতেই আমাৰ প্ৰত্যেকৰ জীৱনলৈ এনেকুৱা এজন মানুহ আহে যিজন মানুহে মানুহৰ কেৰিয়াৰ মানুহৰ টাৰ্ণিং পইণ্টটো সলাই দিয়ে বা এটা মানুহৰ জীৱনৰ মূল লক্ষ্যলৈ লৈ যায় আৰু যাক আমি গডফাদাৰ বুলি কওঁ, আৰু মোৰ কাৰণে সেই গডফাদাৰজন হ'ল মোৰ দাদা। মেৰে পাছ টাইম নাই আৰু তোমাৰ পাছ বচা নাই, যিটো সময়ত হয়তো মই বিভিন্ন ধৰণৰ কাম কৰি পেলাই ওলাইছিলোঁ বা কিবা কিবি কথাত অলপ প্ৰব্লেম হৈছিলে, সেইটো সময়ত মোক বিশ্বাস কৰি পেলাই যিমানখিনি কাম বেক টু বেক মোক দিলে বা আমাক এটা কমপ্লিট ষ্টুডিঅ' খুলি বা এটা যিমানখিনি আমাক হেল্প কৰিলে গোটেই এটা ছেটআপ কিনি যি বস্তু লাগে তাকে আজিলৈকে এইটো মোক আজি কোৱা নুশুনিলোঁ যে মোক যদি কিবা এটা বস্তু প্ৰয়োজন আছে দাদা মোক আজি এনেকুৱা এটা নতুন কেমেৰা ওলাইছিলে মোক কেমেৰাটো লাগে বুলি যদি কওঁ আজিলৈকে কৈ নাপালে যে কেমেৰাটো ভাল জানো কিবা হ'ব একদম বিনা কথা সুধিয়ে মোক দি দিয়ে। ক্যা স্যার জানি দিয়ে আপনি
লেন্স লৈছিল নতুন লেন্স এখন আমাক লাগিছিল লেন্সখনৰ দাম 125,000 টকা আছিল আমাক এনেকুৱা লাগিছিল ক'বলৈ অকণ বেয়াও লাগিছিল দাদা কোনে নকয় ইমান বস্তু দি আছে কথাটো কওঁ নকওঁকৈ জাষ্ট কৈছিলোঁ দাদাই মোক জাষ্ট তললৈ গৈ পেলাই কৈছে যে মোলৈ ওপৰলৈ ফোন কৰিছে যে কাপোৰটো পিন্ধি নামি আহা মই গৈ আছোঁ তাৰপিছত মই তেনেকৈ কাপোৰটো পিন্ধি নামি আহিছিলোঁ তেনেকৈ আমি বস্তু কিনিবলৈ গৈছিলোঁ আৰু এনেকুৱা হৈছিলে মানে মোৰ লাইফৰ কাৰণে আটাইতকৈ এজন ইম্পৰ্টেণ্ট পাৰ্চন দাদা যিজনে মানে মোক পাৰ্চনেলি বাকীখিনিতো সকলোৱে কৰিছে মোক পাৰ্চনেলি বহুত হেল্প কৰিছে মোৰ লাইফটো আগুৱাই যাবৰ কাৰণে তাৰ কাৰণে থেংক ইউ ছ' মাছ क्या रे सेटिंग किया है साहिल तुम्हें দিল্লী মে কইছে ইখিনি প্রায়খিনি মূল লগতো মিলে তারপরে আমার ইয়া আগর দুটা দুটা প্রজেক্ট আছে সেকেটা মানে দাদার লগত ইমান ইন্টারেক্ট হওয়া নাছিল মানে আমার লগত আছিল আমি প্রফেশনালি কাম করি কিন্তু এটু প্রজেক্ট অলপ স্পেশাল হয় দাদা সরি কব লাগিব আমাক लेकिन किस्मत की खास बात होती है कि पलटती है और जिस दिन पलटेगी ना उस दिन उठा के लेके जाऊंगा बहुत खेलिब लगा आज हमें एला तो बहुत पाई गसे माने कष्ट होइसे हमार शूटिंग निजे सब कब लगे देखिने निजे सब करब लगे राति हमार को जगुए थेके কেতিয়াবা ৰাতিপুৱা কেমেৰা লৈ সোমাই যায় মানে মোবাইলত ভিডিঅ' কৰি পেলাই জগুৱাই থাকে আমি শুই থাকোঁ এনেকুৱা ধৰণৰ হয় যিটো নেচাৰেল কথা আৰু গোটেই চিনেমাখনৰ মানে ষ্টৰিটো মানে অলৰেডি আমি কৈছিলোঁ যে দেউতাকৰ তিনিজন ল'ৰা আছিল তাৰমানে মই দেউতাকৰ পাৰ্টটো কৰিছোঁ সেই তিনিজন ল'ৰা হয় আৰু তিনিজন ল'ৰাই কেনেকৈ দেউতাকক জ্বলাই পেলাই খায় গোটেই চিনেমাখনত আপোনালোকে দেখাব চিনেমা হ'ব নাই আৰু এনেকুৱাও অৱস্থা হয় আৰু ৰাতিপুৱা উঠাই মই পানী দিবলৈ বাধ্য মানে মই গাত পানী ধৰিব লগা হয় কেনেকৈ বাৰে বাৰে বাহিৰলৈ ওলাই যায় ফোনটো লৈ ওলাই যাব আৰু 24/7 ফোনডাল ধূপ প্ৰত্যেকজনৰ নামত তিনিডাল ধূপ দোকান খোলা থাকিল কাৰণে লোকেল ব্ৰইলাৰ আনি আমি খালো মোৰ বেয়াও লাগিছে যে লকডাউনৰ সময়ত তেওঁলোকক মই ভালদৰে খুৱাব পৰা নাই কাৰণ কেলে তিতাকেৰেলাৰ লগত কণী কণীটো দি দিওঁ কণীটো এক্সট্ৰাকে খাবলৈ কণীটো তিতাকেৰেলা দি দিওঁ মিক্স কৰি দিওঁ তেতিয়া যেনেকে হ'লেও অলপ খায় মানে এজন দেউতাকৰ তিনিজন ল'ৰা মোৰ হৈছে মোৰ ল'ৰা এজন ছোৱালী যে মানে মোৰ লাইফত তাৰমানে মোৰ ল'ৰা এটা ছোৱালী এটা আছে কিন্তু এই চিনেমাৰ যিটো জগতত মানে তিনিজন ল'ৰা মই পালোঁ এজন ডাঙৰ ল'ৰা আছে গোটেই চিনেমাখনত আছে আৰু মানে এজন দেউতাকক কেনেকৈ জ্বলাব লাগে কোনো কমি ৰখা নাই ৰিয়েলৰ ফলৰ পৰাও চিনেমাখনত আৰু চিনেমাখনত দুয়োটা বস্তুৱে আপোনালোকে আনন্দ মানে আনন্দ পাব চাই সুখো আছে দুখো আছে দুখো আছে আৰু এটা সঁচা ঘটনা আৰু মানে যিটো দৈনন্দিন চলি আছে ঘটনা এটাৰ ওপৰত আমি চিনেমাখন কৰিছোঁ আৰু সুন্দৰভাৱে কৰিছোঁ আৰু ডেফিনেটলি আপোনালোকে আহিলে গম পাব যে সঁচাকৈ যে এটা লকডাউনৰ সময়ত এখন ফিউচাৰ ফিল্ম তেওঁলোকে কৰি ওলাইছে এইটো এটা আমাৰ কাৰণে এটা মানে সাংঘাতিক কথা হৈ পৰিলে যে কেনেকৈ আমি কৰিলোঁ কিন্তু যেতিয়া আমি এডিটিং কৰাৰ পিছত যেতিয়া আমি পঢ়িলোঁ তেতিয়া আমি গম পালোঁ যে এটা ভাল এটা প্ৰেজেণ্টেবল চিনেমা হৈছে আৰু হয়তো এই চিনেমাখন হয়তো এই লকডাউনৰ সময়ত এই টাইম পিৰিয়ডত গভৰ্ণমেণ্টে লকডাউন ডিক্লেয়াৰ কৰাৰ পিছত হয়তো অসমতেই নহয় ভাৰততেই নহয় মোচুৱেলি বেলেগ কোনো কাণ্ট্ৰিতো হয়তো চিনেমা বনোৱা নাই এইখনেই হয়তো এখন চিনেমা ফিউচাৰ ফিল্ম হিচাপে বনোৱা হৈছে নাম দিছোঁ আমি দেউতা যিহেতু আমাৰ চাৰিজনৰ মাজত আমি ঘূৰিছোঁ গতিকে দেউতাকৰ ৰোলটো কৰিছোঁ গতিকে কালিৰ ডেটত যদি এই চিনেমাখন সঁচাকৈ গ্ৰহণযোগ্য হয় মানুহে যদি আদৰি লয় আৰু যদি বেলেগ কোনো ষ্টেটে বা কাণ্ট্ৰিয়ে বিদেশতো যদি চিনেমা বনোৱা নাই ডিউৰিং দ্য লক পিৰিয়ডত এইটো এটা ৰেকৰ্ড হ'ব যদি একচেপ্ট হয় তেতিয়াহ'লে আমাৰ সাকচেছ হ'ব গ্ৰহণযোগ্য যদি হয় মানুহে যদি আনন্দ পায় চিনেমাখন পায়
তেতিয়ালে যথেষ্ট সাকসেস হল আমার কারণে যে লকডাউন মানে সঁচাকৈ টাইম সাকসেস দুনিয়া উপভোগ করব পাৰিছে আৰু এটো মই নাভাবো যে এখন উইশলি এখন সিনেমাত মই অসমৰ সিনেমাৰ কথা কৈছো যেতিয়া মই অসমত বনাই আছো সিনেমা এখন সিনেমাত ধৰক এনেকুৱাই নহয় যে এজন ৰিনন আৰ্টিষ্ট হলেই সিনেমা এখন ভাল হ'ব তাৰ সেইটো কথা নহয় ধৰক কিছুমান ভাল কনচেপ্ট লয় যদি কামখিনি যদি সুন্দৰকৈ তেনেকুৱাও হয়তো ভাল চিনেমাখন হ'ব পাৰে গতিকে এনেকুৱা নহয় যে আমুক আৰ্টিষ্ট থাকিলে চিনেমাখন ভাল হ'ব অৱশ্যে যিখিনি আৰ্টিষ্ট অসমত আছে ডেফিনেটলি তেওঁলোকে ভাল যিহেতু আমি নতুন আৰু গতিকে এক্টিঙৰ ফালৰ পৰা যিহেতু নতুন মেইনলি গোটেইখিনি আমি টেকনিকেলি আছিলোঁ গতিকে আমি বাধ্য হৈ চিনেমাখন কৰিছোঁ চিনেমাখন ভাল প্ৰডাক্ট এটা আমি ডেলিভাৰী দিবলৈ সক্ষম হৈছোঁ বুলি মই ভাবোঁ বাকী তোমালোকে কিবা ক'ব আছে যদি তোমালোকে ক'ব আৰু মানে এটা ইণ্টাৰেষ্টিং কথা আছে আমি লোকেশ্যন আমাৰ যদিও এটা হয় মানে এনেকুৱা আছে লোকেশ্যন আমাৰ এটা হয় কিন্তু এনেকুৱা চিনেমাখন এনেকুৱা লগা নাই যে এটাই লোকেশ্যন মানে ধৰিব আমি বহুত টেকফুলি কাম বহুত টেকনিকেল এণ্ড টেকফুলি আমি কামবিলাক কৰিছোঁ শ্বৰ্ট ডিভিজন তাৰ আগতে আমি কৰিছোঁ যাতে মানুহে ফিল নকৰে আৰু প্লাছ ওমেন ওমেন আছেনে নাই গোটেই চিনেমাখন অকলে গমেই নাপাব যে ওমেন আছেনে নাই গতিকে এনেকুৱা ধৰণৰ কথা তাৰ মাজত এইটো আমি শেষ আমি কনক্লুজনত আহোঁ আৰু যথেষ্ট মোক জ্বলালে কাৰণ যেতিয়াই মানে শ্বুটিঙৰ বা কিবা কথা মাত দিওঁ এনি টাইম মোবাইল এণ্ড গাৰ্লফ্ৰেণ্ড এই যে বয়সটো যে মানে বৰ দিগদাৰ আৰু এখেতে কৈছে অৱশ্যে ডাঙৰ হৈছে কিন্তু তেখেতৰো সেই বস্তুটো অভ্যাসটো এৰিব পৰা নাই জাষ্ট ক্ৰছ কৰিছে বয়সটো লাহে লাহে তেখেতে এৰিব বুলি বলা থা না পোলেন মা কেলা থা নিয়াতা থা মোৰ ৰবি হ'ল।